নমস্কাৰ দেই। এতিয়া আমি এটা ইংৰাজী ভাষাৰ এটা বিখ্যাত কোট পঢ়িম। এতিয়া আমি পঢ়িম দেই। নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়াৰ। ইনফেৰিয়ৰ নহয়, আমি ইনফেৰিয়ৰ বুলি কওঁ, ইনফেৰিয়ৰ নহয়, ইনফেৰিয়াৰ। উইদাউট ইয়'ৰ কনচেণ্ট। এতিয়া আমি পঢ়িম, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়াৰ উইদাউট ইয়'ৰ কনচেণ্ট। এতিয়া অলপ জোৰ জোৰকে কোৱা তোমালোকে দেই। মই কিমান জোৰকে পঢ়িছো দিছানে, পাছত আমি লাহেকে পঢ়িম বাৰু, কিন্তু এতিয়া শিকোতে আমি জোৰ জোৰকে পঢ়িব লাগিব দেই, লাউডলি পঢ়িব লাগিব। নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়াৰ উইদাউট ইয়ৰ কনচেণ্ট। আকৌ কোৱা, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়াৰ উইদাউট ইয়ৰ কনচেণ্ট। আকৌ কোৱা, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়াৰ উইদাউট ইয়ৰ কনচেণ্ট। এতিয়া এনেকে ক'ব লাগিব, প্ৰথমতে শুনি লোৱা, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent dei tapsot aru ami vocabulary aru ami jiman paru closer to american native speaker dore ami kobole chesta korim dei aji beshi koribo nalage aji olope korim kaile aru ami ekebare telukor dore ami kobole chesta korim dei কোৱা আমেৰিকান নেটিভ স্পীকাৰ আমেৰিকান নেটিভ স্পীকাৰ আমেৰিকান নেটিভ স্পীকাৰ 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 পঢ়িম। এতিয়া এইবোৰ হোৱা নাই তোমালোকৰ, আজি কোড থ্ৰু আমি শিকি লওঁ দেই বেচিক। এতিয়া মোৰ লগে লগে পঢ়িবা, নো ওৱান কেন মেক ইউ ফিল inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, consent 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 no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel inferior without your consent, no one can make you feel no one can make you feel no one can make you feel iman kiniye prathomote olop olop ke hiku etia olop olop etar uchcharan bilak vocabulary thik kori kori jabo laibo noy dei etia iman kiniye olop olop ke etia ami brush up koru dei tak aru ami hei tuke repeat kori kori ami tar vocabulary jiman paru ami একেবারে আমেরিকান নেটিভ স্পিকার দরে কবলে চেষ্টা করিম। এটা কোয়া, নো ওয়ান ক্যান নো ওয়ান ক্যান নো ওয়ান ক্যান মেক ইউ ফিল নো ওয়ান ক্যান মেক ইউ ফিল নো ওয়ান ক্যান মেক ইউ ফিল নো ওয়ান ক্যান মেক ইউ ফিল। এতিয়া আগলৈকে পঢ়িম, তার লগে লগে এতিয়া এটা এটা শব্দ আমি লগ লগাই যাম দেই। নো ওয়ান ক্যান মেক ইউ ফিল ইনফেরিয়র no one can make you feel inferior muk mur logot koba agote nokoba tumi mur logal ke koba no one can make you feel inferior no one can make you feel inferior etia kwa no one can make you feel inferior without your consent no one can make you feel inferior without your consent no one can make you feel inferior without your consent etia hekot tumaloke youtube ot ei video tu saba dei
এতিয়া তোমালোকে আৰু কব নালাগে, মই এতিয়া কম, এই লাষ্টত তোমালোকে মোৰ লগত প্ৰেক্টিচ কৰিবা দেই, শেষত এতিয়া নালাগে ঘৰত গৈ কৰিবাগে দেই, এতিয়া খালি তিনিবাৰ শিকি লোৱা কেনেকে কব লাগে। নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, নো ওৱান কেন মেক ইউ ফিল ইনফেৰিয়ৰ উইদাউট ইয়াৰ কনচেণ্ট, তেনেকে পঢ়িবা দেই। থেংক ইউ, নমস্কাৰ।